G20 লৈ অহা ৰাষ্ট্ৰসমূহক কেনে অসম দেখুৱালে অসম চৰকাৰে অসমখনক লৈ তেওঁলোকৰ এতিয়া ধাৰণা কেনে কোৱা হ'ব যিহেতু G20 সম্মিলন আৰম্ভ হোৱাৰ সময়তে গ্ৰেপ্তাৰ হৈছে ৰাজ্যত হাজাৰ হাজাৰ অবৈধ স্বামী আৰু সেই মুহূৰ্তত কপাইছে অবৈধ স্বামীসকলৰ পত্নীয়ে কান্দি কান্দি থানাৰ সন্মুখত তেওঁলোকে প্ৰতিবাদ কৰিছে গতিকে এই দৃশ্য দেখাৰ পাছত বহিৰাগত ৰাষ্ট্ৰসমূহৰ প্ৰতিনিধিয়ে কি অনুমান কৰিব অসমক লৈ তেওঁলোকৰ কি ধাৰণা হ'ব এই মুহূৰ্তত আমি দেখুৱাব বিচাৰিছোঁ টাইম এইটৰ দৰ্শকক এফালে G20 সম্মিলন চলি আছে আৰু আনফালে চলিছে অসমৰ পত্নীসকলৰ কান্দোন অসমৰ পত্নীসকলৰ কান্দোন থানাই থানাই সেই দৃশ্য দেখিবলৈ পাইছে G20 লৈ অহা প্ৰতিনিধিয়ে G20 লৈ বৰ্তমান 19খন ৰাষ্ট্ৰৰ প্ৰতিনিধি আহিছে সকলো জানে গ্ৰুপ অফ 20 আৰু য'ত ইতিমধ্যে আমাৰ ভাৰতবৰ্ষই লিড লৈছে আমন্ত্ৰিত অতিথিসকলক হিমন্ত বিশ্ব শৰ্মা চৰকাৰে আচলতে দেখুৱাইছে কি সেই প্ৰশ্ন এতিয়া সচেতন মহলে কৰিছে এফালে থানাই থানাই পত্নীসকলে কান্দিছে হাজাৰ হাজাৰ স্বামী গ্ৰেপ্তাৰ হৈছে আৰু আনফালে G20 সন্মিলন চলি আছে বহিৰা ৰাষ্ট্ৰসমূহৰ প্ৰতিনিধিসকলে কি ভাবিছে বহিৰাষ্ট্ৰৰ পৰা অসমলৈ অহা লোকসকলে কি ভাবিছে দুদিন ধৰি চলি থকা অভিযুক্ত স্বামীসকলৰ গ্ৰেপ্তাৰ অভিযান দেখিলে ৰাষ্ট্ৰসমূহৰ প্ৰতিনিধিয়ে G20 সন্মিলনলৈ অহা প্ৰতিনিধিয়ে দেখিলে অসমৰ আচল ছবিখন বহিৰাষ্ট্ৰৰ প্ৰতিনিধিৰ আগত কি ছবি দাঙি ধৰিলে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এবাৰ অনুমান কৰিছেনে যেতিয়াই আচলতে ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় বিশেষ সন্মিলন বা বিশেষ কাৰ্যসূচী অনুষ্ঠিত হয় তেতিয়া আচলতে বিৰোধীয়ে কিছু ইস্যু লৈ প্ৰতিবাদ কৰে কিছু এক দৃশ্য দেখুৱাব বিচাৰে যি দৃশ্য দেখি চৰকাৰখন লজ্জিত হ'ব লগা হয় কিন্তু বিৰোধী নহয় এইবাৰ চৰকাৰে নিজেই এই কাণ্ড কৰিছে এফালে G20 সন্মিলনৰ ধামখুমীয়া আৰু আনফালে কিন্তু স্বামী ধৰা অভিযান এফালে থানা থানাই পত্নীসকলে কান্দিছে হাজাৰ হাজাৰ স্বামী গ্ৰেপ্তাৰ হৈছে আনফালে চলি আছে G20 সন্মিলন গ্ৰুপ অফ 20ত ভাৰতবৰ্ষই বিশেষ ভূমিকা গ্ৰহণ কৰিছে সকলোৱে জানে গ্ৰুপ অফ 20ৰ অধ্যক্ষ এইবাৰ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু এইবাৰ গ্ৰুপ অফ 20ৰ বিশেষ সন্মিলন গুৱাহাটীত অনুষ্ঠিত হৈছে ভাৰতবৰ্ষৰ ভিতৰত গুৱাহাটীত বিশেষ এটা টপিকক লৈ অনুষ্ঠিত হৈছে G20 সন্মিলন কিন্তু তাৰ মাজতেই দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে আচলতে দেখুৱালে কি কেনে এক দৃশ্য দেখুৱালে অসমলৈ অহা G20 19খন ৰাষ্ট্ৰৰ প্ৰতিনিধিক আমন্ত্ৰিত অতিথিসকলক কি দেখুৱালে আচলতে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে কেনে এক ছবি তেওঁলোকে দেখিবলৈ পালে এফালে থানাই থানাই কান্দিছে পত্নীসকলে হাজাৰ হাজাৰ স্বামী গ্ৰেপ্তাৰ হৈছে আৰু এই দৃশ্য দেখাৰ পাছত অসমখনক লৈ বা উত্তৰ পূৰ্বাঞ্চলক লৈ নিশ্চিতভাৱেই এক ধাৰণা হ'ব যে সমগ্ৰ অসম আৰু উত্তৰ পূৰ্বাঞ্চল এনে এক ঠাই য'ত সৰু সৰু ছোৱালীক বিয়া দিয়া হয় বা সম্পূৰ্ণৰূপে অন্ধবিশ্বাসৰ কবলত থকা এটা অঞ্চল জংঘলী বুলি আচলতে আখ্যা দিয়া হয় অসমখনক আৰু সেই দৃশ্য প্ৰমাণিত কৰিবলৈকে এই কাণ্ড কৰা হ'ল নেকি বিভিন্নজনে সেই প্ৰশ্ন এতিয়া কৰিছে অসমক লৈ তেওঁলোকৰ আচলতে সাধাৰণ ধাৰণা এতিয়া কি হ'ব এই দৃশ্য দেখাৰ পাছত বুজি উঠিব যে অসম এনে এখন ঠাই সৰু ঠাই য'ত শিক্ষাৰ অভাৱ য'ত আচলতে সৰু সৰু ছোৱালীক বিয়া দিয়া হয় নাবালিকাক বিয়া দিয়া হয় যাৰ ফলত এতিয়া চৰকাৰে একচন ল'বলগীয়া হৈছে আৰু অসম এনে এখন ঠাই য'ত জংঘলী বুলি কোৱা হয় আৰু যাৰ বাবে এইবোৰ ঘটনা সংঘটিত হৈছে G20 সন্মিলনলৈ অহা 19খন ৰাষ্ট্ৰৰ প্ৰতিনিধিয়ে হয়তো ভাবিব যে আমি যি শুনিছিলোঁ সেয়া আচলতে সঁচা অসমখন এনে এখন ঠাই অন্ধকাৰত ডুব গৈ থকা এটা অঞ্চল য'ত সৰু সৰু ছোৱালীবোৰক বিয়া দিয়া হয় এতিয়া অবৈধ স্বামী গ্ৰেপ্তাৰ কৰিবলগীয়া হৈছে চৰকাৰে আৰু এইবোৰ দেখাৰ পাছত বিভিন্নজনে প্ৰশ্ন কৰিছে এফালে G20 সন্মিলন চলি আছে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ এক বিশেষ টপিকক লৈ আলোচনা 19খন ৰাষ্ট্ৰৰ প্ৰতিনিধি আহিছে আমন্ত্ৰিত অতিথি আহিছে 24টাতকৈ অধিক আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ বহুকেইটা গ্ৰুপ আহিছে আৰু সেই সময়তে থানাই থানাই বিশেষ এখন ছবি যিখন ছবি দেখি সকলো এতিয়া চিন্তিত সকলো হতবাক সমগ্ৰ ৰাষ্ট্ৰীয় পৰ্যায়ত বিশেষকৈ এই বিষয়টোৱে স্থান লাভ কৰিছে আৰু সেই সময়ত আন্তঃৰাষ্ট্ৰীয় প্ৰতিনিধিসকলে কি ভাবিছে কি ছবি আচলতে দাঙি ধৰিলে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে বহিৰাষ্ট্ৰৰ প্ৰতিনিধিসকলে কি ভাবিছে এতিয়া অসমখনক লৈ তাক লৈ এতিয়া সচেতন মহলে প্ৰশ্ন কৰিব বিচাৰিছে যেতিয়াই ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ বিশেষ এটা অনুষ্ঠান অনুষ্ঠিত হয় সেই সময়ছোৱাত চৰকাৰখনক লাজত পেলাবলৈ বাবে লজ্জানত কৰিবৰ বাবে বিৰোধীয়ে এনে কাণ্ড কৰে বিৰোধীয়ে এনে কিছু দৃশ্য দাঙি ধৰে বিৰোধীয়ে এনে কিছু টপিকক লৈ তেওঁলোকে চৰ্চা কৰে যিটো টপিকক লৈ লজ্জানত হ'বলগীয়া হয় চৰকাৰখন কিন্তু এইবাৰ বিৰোধীৰ কোনো ভূমিকা নাছিল এইবাৰ চৰকাৰে নিজেই এটা কাণ্ড কৰিছে আনফালে G20 সন্মিলন যাৰ বাবে যাৱতীয় সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰা হৈছিল বিশেষভাৱে সজাই পৰাই তোলা হৈছিল গুৱাহাটী মহানগৰখন বিশেষ এটা টপিকক লৈ G20 সন্মিলন অনুষ্ঠিত গুৱাহাটী মহানগৰীত বাহৰ পাতিছে 19খনকৈ দেশৰ প্ৰতিনিধিয়ে 24টাতকৈ অধিক আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ বিশেষ গ্ৰুপ বিশেষ অতিথি বহুকেইখন ৰাষ্ট্ৰৰ পৰা মতা হৈছে 19খনকৈ ৰাষ্ট্ৰৰ পৰা বিশেষ প্ৰতিনিধি মতা হৈছে আৰু তেওঁলোকৰ সন্মুখত অসমখনক এনে এটা ৰূপত দাঙি ধৰিবলৈ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে সাহস কৰিবলৈ কেনেকৈ পালে তাক লৈ এতিয়া বিভিন্নজনে প্ৰশ্ন কৰিছে
এনে এটা দৃশ্য কিয় দেখুৱাব লগা হল বহিৰাজ্যৰ বহিৰাষ্ট্ৰৰ প্ৰতিনিধিক এই কাণ্ডটো অলপ পিছত কৰিলেও হল হয় বা জি20 সন্মিলনৰ সময়তেই কিয় তাক লৈ এতিয়া বিভিন্নজনে প্ৰশ্ন কৰিছে